보자. নমস্কাৰ সকলোকে আজি আৰম্ভ কৰিছোঁ ভিডিঅ'টো এনেকৈ আজি হ'ল অষ্টমী আৰু নৱমী আৰু আমাৰ ঘৰলৈ আহিছে এয়া কণমানি মাইনা এটা আমাৰ ওচৰৰে হয় সি বহু দিনৰ মূৰত আহিছে সি থাকে তেজপুৰত সেইকাৰণে অকণমান তাক ৰাখি থ'লোঁ ভিডিঅ'ত ইমান কিউট হয় নহয় এতিয়া আমি গধূলি ওলাই আহিছোঁ যিহেতুকে বৰষুণো যথেষ্ট দি আছে আমাৰ ইয়াত ডিব্ৰুগড়ত বকুলত এভাগ পূজা হয় যিভাগ পূজা এই বছৰৰ 175 ইয়াৰ্ছত ভৰি দিলে আৰু বহুত পুৰণি পূজা এই ভাগৰ মানে পূজাৰ বহুত মহত্বও আছে আপোনালোকক মই আগতেও এই ভিডিঅ'টো এনেকুৱা ভিডিঅ' দেখাইছোঁ আৰু এই বকুলৰ পূজা ভাগলৈ প্ৰত্যেক বছৰে অহা হয় যিকোনো উপায়েৰে হ'লেও আহোঁ এয়া চাওক 175 হ'ল 170 বছৰ ভৰি দিলে এই পূজা ভাগে আৰু সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখাওঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে সকলোৱে মনৰ পৰা ইয়াত সেৱা কৰিব পূজা ভাগৰ চাওক গোসানীজনা কিমান ধুনীয়া একো বিলাসিতা নাই এই গোসানীজনাত আগৰ পৰাই আমি দেখাৰ পৰাই এনেকৈয়ে গোসানীজনাক বনাই ৰাখে তেওঁলোকে সেয়ে মানে বহুত চিম্পলকৈ একচুৱেলি কৰে আৰু ইয়াত একচুৱেলি বলিৰ প্ৰথাও আছে আৰু যিয়ে হওক মুঠতে পূজা ভাগলৈ আহিলোঁ সেৱা কৰিলোঁ মনটো বহুত ভাল লাগিলে আৰু এই পূজা ভাগৰ ছাইডত বহুত ডাঙৰ ডাঙৰ দুখন মেলা হয় যিহেতুকে বৰষুণ দি আছিলে বোকাও হৈ আছিলে সেইকাৰণে যাব নোৱাৰিলোঁ সেইফালে আপোনালোকক মই পাৰিলে অকণমান দেখাই দিম বাৰু আৰু আজি যিহেতুকে অষ্টমী একচুৱেলি অষ্টমী নৱমী একেলগেই পৰিছে কিন্তু আমি দুদিনকৈ নৱমী বুলিও ফুৰা হ'ল অষ্টমী বুলিও ফুৰা হ'ল সেইকাৰণে ভিডিঅ'টো তেনেকৈয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইফালে এতিয়া আমি পালোহি লাহোৱাল ঠাকুৰবাৰী তাত পূজাভাগ একচুৱেলি আমাৰ সৰুৰে পৰা এভাগ পূজালৈ আমি আহোঁ মাহঁতৰ মোৰ মাৰ ঘৰ যিহেতুকে আগতে লাহোৱাল আছিলে চ' এইভাগ পূজালৈ অহা হয়েই আৰু এয়া হৈছে ঠাকুৰবাৰী লাহোৱাল 1918 চনৰে পৰাই এই পূজাভাগ চলি আহিছে আৰু এই পূজাভাগো বহুত ভাল লাগে একচুৱেলি সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখাওঁ এই দুৰ্দুৰ্ভাগ পূজালৈ আমি প্ৰত্যেক বছৰে আহোঁ কেতিয়াও আমি মিছ নকৰোঁৱেই আৰু আপোনালোকেও সেৱা কৰিব দেই আৰু এই পূজাভাগৰ লগতে মন্দিৰো আছে তাতে শিৱ মন্দিৰ আৰু গণেশ মন্দিৰ তেনেকৈ লগতে লাগি আছে এয়া পৰিৱেশটো চাওকচোন ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে আৰু যথেষ্ট মানুহ হৈছে আমি আহি এয়া কমিটিৰ হেৰিত বহিলোঁ দেউতা যিহেতুকে এই পূজাভাগৰ প্ৰেচিডেণ্ট সেইকাৰণে আমি আহি বহিলোঁ আৰু ভাইটি আনিলে ঘিউতে ভজা গৰম গৰম জেলেপি এয়া চাওক ইমান টেষ্টি আছিলে নহয় পূজা বুলি একচুৱেলি জেলেপি নাখালে নোৱাৰি যিমানেই শকত হওক আপুনি যি হওক জেলেপিটো ইম্পৰ্টেণ্ট খাই বৈ আহি মামাহঁতৰ ঘৰ যিহেতুকে ওচৰতে সেয়া মামীয়ে ক'লে আমাৰ ঘৰতে আজি ৰাতি ডিনাৰটো কৰি যাবি বুলি আৰু এইফালে দাদাহঁতো আহিছে বৌ নাহে মই ভিডিঅ' কৰি আছোঁ কাৰণ তাই লুকাই আছে জোৰ জবৰদস্তি মাতিছোঁ আহিলে ইয়াতো আহি আকৌ আমি জেলেপি ঢেৰ কিবাকিবি মামীয়ে উলিয়াইছিলে সেয়া খালোঁ খাই বৈ আমি সকলোৱে মিলি আণ্ডা ডিমৰ তৰকাৰী আৰু ডাল তাৰকা মামীয়ে ৰুটি তেনেকৈ বনালে আমি সকলোৱে মিলিজুলিয়ে খালোঁ এসাঁজ ভাল লাগিলে আৰু এয়া হৈছে নেক্সট ডে একচুৱেলি কালি আহি আৰু ভিডিঅ' কৰা নহ'লে আজি আমাৰ ঘৰত গেষ্ট আছে গেষ্ট মানে আহিছে মোৰ ভাইটিৰ ফিয়ান্সি আৰু তেওঁৰ ফেমিলি তেওঁলোকে পূজা চাম বুলি ক'লে ডিব্ৰুগড়ত সেইকাৰণে এয়া হৈছে নৱমীৰ দিনা নৱমী বুলি ক'লে ভুল হ'ব একচুৱেলি কিন্তু 12 তাৰিখৰ দিনা একচুৱেলি আৰু আমি ডিব্ৰুগড়ত এভাগ পূজা চোৱা নাছিলোঁ মেইন বজাৰৰ ভিতৰতে আছিলে ভাবিলোঁ সেইভাগ পূজা চাই যাওঁ আৰু আপোনালোকক দেখাওঁ চৰাইৰ থিমৰ ওপৰত চৰাই বাঁহৰ ওপৰত বেছ কৰি এই পূজাভাগ বনাইছে বহুত কিউট আছিলে আৰু বেকগ্ৰাউণ্ডত চৰাই ছাউণ্ডো দি দিছে আপোনালোকে চাগে শুনিছে এয়া চাওকচোন ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে নহয় বহুত বেছি ভাল লাগিছে সেয়ে ভাবিলোঁ আপোনালোকক দেখাওঁ আৰু এয়া হৈছে গোসানীজনা এটা ইউনিক থিম হয় বৰ ভাল লাগিলে আৰু গোসানীজনাও বৰ ইউনিককৈ ইয়াত বনাইছে সেয়াও ভাল লাগিলে এতিয়া আমি আৰু অকণমান ফুৰিলোঁ যিখিনি আপোনালোকক মই দেখুৱালোঁ তাহাঁতি ফুৰা নাছিলে আৰু এইফালে আমাৰ এয়া পূজাই পূৰা পেঁপা বজাই ফূৰ্তি ফাৰ্তা কৰি ধুনীয়াকৈ এনজয় কৰি দিনটো গ'ল আৰু এইফালে আমাৰ পোহৰক দেখিছেনে সিও বহুত ফূৰ্তি পালে ভাল লাগিলে সকলোৱে মিলি একেলগে আমি পূজা চালোঁ আৰু এইফালে আমাৰ পূজাক চাব দেই এয়া চব এনিৱেইজ আপোনালোকৰ পূজা কেনেকুৱা গ'ল জনাব আমাৰ কিন্তু বহুত ভাল গ'ল বহুতেই ভাল গ'ল গোটেইকেইদিনেই ওলাই অহা নিচিনা হ'ল তাৰপিছত আহি ঘৰত বনালোঁ হাঁহৰ মাংস পূজা বুলি ক'লে হাঁহৰ মাংসও নোখোৱাকৈ অৱশ্যে নোৱাৰি আৰু লগত হ'ল কোমোৰা
এয়াক আলু আৰু এফালে মায়ে মছলাখিনি পিচি দিছিলে আৰু সেইখিনি দি আজি মই হাঁহৰ মাংস বনালোঁ। হাঁহৰ মাংসকণ বৰ টেষ্টি হৈছিলে খাবলৈ। সেয়া অকণমান আপোনালোকক ইনেই দেখাইছোঁ। আপোনালোকে পূজা বুলি ক'ত কি কি কৰিলে জনাবলৈ কিন্তু নাপাহৰিব দেই। মই থুলমূলকৈ কি কিনো কৰিলোঁ আপোনালোকক দেখুৱালোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ' দিম চাব। আৰু আজি যিহেতুকে মোৰ ভিডিঅ'কেইটা দিয়া অকণমান দেৰি হ'ল, তথাপিতো আপোনালোকে শেষলৈকে চাই কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। আকৌ এবাৰ পূজাৰ শুভেচ্ছা জনালোঁ আৰু আজিলৈ আহিছোঁ। বাই বাই।